हेलो फ्रेंड्स, आज मैं एया लोकल मिसा माछ এই মিছা মাছখিনি মই আজি প্ৰথমতে ফ্ৰাই কৰি ল'ম। তাতে নিমখ আৰু হালধি সানি লৈছোঁ। এইখিনি নিমখ আৰু হালধি সানি লৈ ফ্ৰাই কৰি ল'ম। আৰু এইফালে কেইটামান বাদাম আৰু কেইটামান নহৰু কোহ আৰু অকণমান আদা এইখিনি মই এক্সট্ৰাকৈ পিচি ল'ম। আৰু ইফালে এটা ডাঙৰ পিঁয়াজ এটা এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ। 3টামান কেঁচা জলকীয়া আৰু সৰু বিলাহী 2টা। এইখিনি বিলাহীখিনিও মই মিক্সি গ্ৰাইণ্ডাৰত পিচি লৈ আহিম। গতিকে মই কেনেকৈ এই মিছা মাছৰ তৰকাৰীখন বনাওঁ আপোনালোকে চাওকচোন। কেৰাহীখন মই বহাই দিছোঁ আৰু এয়া মিঠাতেল দিছোঁ। তেল গৰম হৈছে, মই মাছখিনি দিছোঁ। এয়া মিছা মাছ তেলত দিয়াৰ লগে লগে ৰঙচুৱা হৈ পৰে। আৰু মই মাছখিনি বেছি মুচমুচীয়া কৰি ভাজি নলওঁ, কাৰণ মই বিলাহীৰে তৰকাৰী বনাম। এয়া মাছখিনি ভাজা হৈ গ'ল। মই মাছখিনি এতিয়া তেলৰ পৰা উঠাই লওঁ। এতিয়া মই আৰু অকণমান মিঠাতেল দি লৈছোঁ। পিঁয়াজখিনি মই ভাজি লওঁ, লগতে মই কেঁচা জলকীয়াখিনিও দিছোঁ। এইখিনি মই ভাজি লওঁ। পিঁয়াজখিনি ধুনীয়াকৈ ৰঙা হৈছে, বেছি ৰঙা হ'ব নালাগে। এতিয়া মই ইয়াতে এই মছলাখিনি দি দিছোঁ। নহৰু আদা বটাখিনি আৰু কেইটামান বাদামো দিছিলোঁ। এইখিনি মই ভুনি ল'ম। এই সময়খিনিতে মই মিক্স মছলা, ধনিয়া, জিৰা আৰু জালুকৰ গুড়া 1 চামুচ দিছোঁ। জলকীয়াৰ গুড়া অকণমান, এতিয়া অকণমান পানী দিছোঁ। হালধি দিছোঁ, নিমখ দিছোঁ সোৱাদ অনুসৰি। এয়া মছলাখিনি ভালদৰে ভুনা হৈ গ'ল। এতিয়া মই বিলাহীৰ পেষ্টটো দি দিছোঁ। বিলাহীৰ পৰা কেঁচা গোন্ধটো নোযোৱালৈকে মই ভুনিব লাগিব। এনেকৈ ভুনি থাকিম, ভালদৰে ভুনা কৰিব লাগিব, নহ'লে কেঁচা গোন্ধটো নাযায়। এয়া মই মিক্সি জাৰটো আকৌ ধুই কেনে ইয়াতে পানীখিনি দি দিছোঁ। প্ৰায় 10 মিনিটমান সময় মই এই মছলাখিনি ভুনিম বিলাহীৰ সৈতে। এয়া বৰ ধুনীয়া কালাৰ এটা আহিছে। এতিয়া মই মিছা মাছখিনি ইয়াতে দি দিছোঁ। আপোনালোকেও এনেকৈ বনাই চাবচোন, খুব ভাল লাগিব। এনেই ফ্ৰাই কৰিও খায় বহুতে, কিন্তু এনেকৈ বনালে অলপ বেছি ভাল লাগে খাই। দুই মিনিটমান সময় মই ঢাকি থৈছোঁ। এয়া ঢাকনিখন গুচাই চাইছোঁ, বহুত ধুনীয়া হৈছে। পানী নিদিওঁ, মই এক্সট্ৰাকৈ দালিৰ তৰকাৰী বনাইছোঁ। এনেকৈ ৰাখিম। বহুত ধুনীয়া হৈছে মাছৰ তৰকাৰীখন। এয়া লোকেল সৰু মিছা মাছৰ তৰকাৰী।